बोटा मारने से जाकर मेखला उड़ गया तो उड़ गया तो कोई देख लेगा मोटर वाला मोटर सिंगल ए बंधु ए बंधु इसको नहीं पकड़ने का इसमें एक घोड़ी इसमें दो हो गया ऐसे ऐसे करके नहीं उठा के दो तुम्हें सलाह वाले की इमली बोटा ओ बोटा ओ बोली से मेखला खोली ओय उड़ू कोड़ी से রিলস বনাই আছে শুটিং এর মাছত রিলস রমেন দাক দেখি পাইছো এটা সাংঘাতিক গেট আপ ইয়েস কেনেকুৱা লাগিছে আজি গীতটি আজি একদম কোমল কোমল লগা গীত এটি পাইছো ময়ো কিবা রোমাঞ্চ পালিব লগা সুযোগ কণ পাইছো সুযোগ কণ পাইছো মানে প্ৰাণ ঢালি কৰিবলৈ চেষ্টা কৰিছো শ্বুটিং চলি আছে সাংঘাতিক দৃশ্য এটা মই দেখুৱাইছো চাৰিওফালে ঘূৰিম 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 ঘূৰাইছে কুৰাদি বয়সে চেকুৰে অ কলিজা জাননে বিয়া পাতিবলে মায়ে গালি পাৰে অ কলিজা বুজনে দেউতাই আশা কৰে পুৱা যে গধূলি অ কলিজা জাননে বোৱাৰীৰ হাতেৰে খাবলৈ এসাজি তই এবাৰো দিবিনে ও কপালৰ কিনো লীলা এয়া যৌৱনৰ বেলা তোকে নিজৰ কৰি লৈ কেনেকৈ মাৰিম লেথা কলি যাও কলি যাও কলি যাও কলি যাও তো এইটো আছিলে বিহাইণ্ড দ্য চিন যদি আপোনালোকে অফিচিয়েল ভিডিঅ'টো চাব বিচাৰে ডেছক্ৰিপশ্যনত লিংকটো আছে গৈ চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰ্টি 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 আমার লিয়ান আছে গাড়িখন কোপা বাহি কইলা গিটার স্যার মোর মানে প্রথম মিউজিক টিচার তেওঁৰ হয় চকাই কেইটা দেখি মই এনেকুৱা লাগিছে তোমাতকেও ডাঙৰ বস্তু কিবা আছে
আমার দোস্তি আজি মই কৈছো যে 2010 চনত একেটা গীততে আমি তিনিজনে আছিলো আকৌ রিপিট খালি উলুৱা নাই আজি তথাপি আছো টিমত আছো টিমত আছো তামাম বনাইছে কিন্তু দেই কত বনাইছে যিমান পালো মইতো মোৰ লাইফত বজাই আছো ধৰা যোনে নহওক আমাৰ যি কেইজন পালো উদ্যমান শিল্পী তেওঁৰ ভিতৰত তেওঁৰ অন্যতম আৰু বেলেগ পালো বেলেগ অলপ কি বাবা খাইছা থেৰাপি দিছে নেকি মজা গৈছে মজা গৈছে গোটেই এজন পংকজ গোস্বামীয়ে আৰু হাৰ্দি কুপুৱাল দিগাংকনা ভৰিখনো ভাঙি দিয়া ভৰিখনো ভাঙি দিয়া ৰাতি থকাকে ন তীৰ্থদাই কেমেৰাৰ আগত এডাল গাছ ধৰি আছে মানে গছ পাত কিয় কাৰণে মানে কেমেৰাৰ আগত গছডাল ধৰি দিলে হৈ যায় আচ্ছা অলপ এফেক্টটো বেলেগ আহি যাব মানে গছ হৈ যাব আচ্ছা আচ্ছা কাহিনী আছে দেখিলে ৰাইজ মানে যি নহয় আমি স্ক্ৰীণত ভাল দেখা হ'ব লাগে মেইন অ কাহিনীটো সেইটো হয় নহয় মই দাদাৰ আমি শ্বুটিং কৰি আছোঁ মায়ঙত আশা কৰিছোঁ ভাল পাব গীতটি অডিঅ'টো খুব ধুনীয়া আৰু ভিডিঅ'টো ধুনীয়া কৰিবলৈ আমি চেষ্টা কৰি আছোঁ আৰু নবীন দা আছে আমাৰ লগত এছাত হাঁহি মাৰি দিছে আৰু ভিডিঅ' ভাল নহ'বনে নবীন কেনেকুৱা লাগিছে আজি খুবেই ভাল লাগিছে গানটো কৰি কিনে মোৰ ব্ৰ লিয়ান লিয়ানৰ গান গানটো বিৰাট সুন্দৰ গানৰ টাইটেল চাগে হ'ব কলিজাও গতিকে আজি গোটেই দিনটো কলিজা কলিজা চলি আছে ভাল লাগি আছে হয় নাই আৰু বিমলে ডাইৰেকশ্যন দি আছে খুব ভাল ষ্টেপ দিছে ডাইৰেকশ্যন ভাল তোমাৰ কলিজাজনী কোনজনী মোৰ কলিজা এইজনী এইফালে নেকি কলিজা তুমি কলিজা এজনী বোলে আৰু তোমাৰ কলিজাজনী মোৰতো এতিয়া নাই তোমাৰ কলিজানী কলিজা আমি বিচাৰিম মাৰক মাৰক আমাৰ ছোৱালীজনীক দিয়ক অলপ চাহ আহিলে দেই এতিয়া চাহ খাই লৈ ধুনীয়াকৈ শ্বট দিব লাগিব এইটো ৰিফ্ৰেছমেণ্ট চাহটো হৈছে আমি সন্ধিয়া চাহ খাওঁ লাল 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 চাহ লাল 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 আমি কৰি আছো কলিজা গানটো গাইছে আমাৰ লিয়াম দাদাই দিয়া দাদা নহ'ব মোৰ ভাইটি নহ'লে মোৰ লগৰে হ'ব হ'লেও মই যিহেতু ৰাজহুৱা বা চবে বায়ে পাতে বেলেগ একো নাপাতে মোক ফালে শ্বুটিং চলি আছে সেইফালে আমি বহি আছো লেপটি গাড়ী লেপটি গাড়ী লেপটি গাড়ী ইফালে মুণ্ডাই কেমেৰা ধৰি আছে সন্ধিয়া হ'ল এই গছ দহটামান বাজিবগৈ আজি এতিয়া সন্ধিয়া সাতটা বাজিছে আৰু গছৰ ওপৰত লাইট উঠাই দিছে এইফালে তীৰ্থদাই আৰু আমাৰ এজন আছে সেয়া ওপৰত এই ওপৰত আছে এই দেখিছে কিমান কষ্ট ভাবক গছৰ ওপৰত উঠি হ'লেও শ্বুটিং উটিং কৰি আছে ধুনীয়াকৈ চলি আছে এবাৰ আলোচনা চলি আছে কি হ'ব কি নাই কি হ'ব কি নাই আলোচনা চলি আছে নেকি বুকুখনিক লৈ পেলাই চলি আছে ডিছকাছটো ৰাতি পুৱাব নেকি আজি ৰাতি পুৱাব ৰাতি পুৱাব ইমান গভীৰতালৈ কেলৈ সোমাই যাওঁ বাৰু
তোমারে বুকুখনি চাওতে চাওতে বুকুখনি লাগিলে চাই আছিলে তাৰমানে ধুনীয়া ব্লাউজ ধুনীয়া কাপোৰ পিন্ধি আছিলে বুকুখনি সেইখিনিতে তাৰমানে এটা ফুটা কিবা দাগ এটা পৰিলে ইমান ধুনীয়া শার্ট ব্লাউজ পিন্ধিছে সেই দাগটোৱে বেয়া কৰি পেলাইছে সুন্দর হব একদম বড়িয়াকে ডেকোরেশন করা হয়েছে গছত লাইট লগাই দিছে এইফালে দূরলে লাইট আছে গোটেইখিনি চাকচন ধুনিয়াকে কিবা এটা ধুনিয়া সেট এটা হব আর কি হয়েছে লাইটিং করে আছে বড়িয়া এইয়া যুগার অস্ত অস্ত আছে কস্তুরি কেনেকুৱা লাগিছে আজি নমস্কার ভাল লাগিছে আজি এটা গানর শুটিংত আছো গানটি হয়েছে লিওনদার আর আজি সুমকি বাহতকো লগ পাইছো ভুখিনি শিকিব পাৰিছো চুমকি ৰমেনদাৰ কলিজা দেখুৱাইছো নবীনৰ কলিজা দেখুৱাইছো এবাৰ তোমাৰ কলিজা জনী হৈছে এইজনী খুব ধুনীয়া বঢ়িয়া তাইৰ কাৰণে আজি সঁচাকৈ ভাল তাই মোক কৈ আছিলে মানে আমাৰ চুমকি বাইদেউ আছে ৰমেনদা আছে সিহঁতৰ লগত গোটেইখিনি একেটা শ্ব'টোতে মানে কেইবাজনো আৰ্টিষ্টক পাইছে যে সেইটো কথা তাই কৈ আছিলে ভাল লাগিছে সেয়া ৰিলচ বনাই আছে শ্বুটিঙৰ মাজত।